আজিৰ এই ভিডিঅ'টোত আকৌ এবাৰ সকলোকে স্বাগতম জনাইছোঁ ফাৰ্ষ্ট অফ অল তোমালোকে গম পাইছা যোৱাকালি মই কৈছোঁ লাইভত আহি গৈছোঁ বা ভিডিঅ' এটা দিছোঁ যে ঈশানোদয় যিটো স্কলাৰশ্বিপ সেইটোৰ এপ্লিকেশ্যন ডেট এপ্লাই ডে'ট অ'পেন হৈ গৈছে তো সেই কি কি লাগিব কেনেকৈ কৰিবা সেই ট'টেলি পাৰ্চেণ্টেজ কিমান লাগে এইবোৰ কথা পাতিম ত' ভিডিঅ'টো স্কিপ নকৰি চাবা এটলিষ্ট চাবা চাই কেন শুনিবা বা শুনিবা শুনাৰ পিছত মানে তারপর তোমালোকে বিবেচনা কৰিবা বা ভাবিবা আগতে মানে মেসেজ নকরবা হাটসঅ্যাপত বা কমেন্ট নকরবা ফার্স্ট অফ অল ভালকে শুনি লবা এন্ড ভাল লাগিলে লাইক কমেন্ট শেয়ার এটা করে দিবা এইখিনে আর একু লাগে তো ফার্স্ট অফ অল ই্টার্ট হয়েছ ফার্স্ট অফ অল ই্টার্ট জুলাইর ফার্স্ট ফার্স্ট জুলাইর যাকালিরপা ্টার্ট হয়ে গেছে ঈশানুদয় স্কলারশিপ আন্ডার এনএসপি বা ইউ জি সি ইউ জি আন্ডারত হয় সেন্ট্রেল গভর্নমেন্টর হয় আৰু এই স্কলাৰশ্বিপটো কৰিলে তোমালোকে বেলেগ স্কলাৰশ্বিপো কৰিব পাৰিবা ষ্টেটৰ স্কলাৰশ্বিপ যিকোনো আছে বা বেলেগ স্কলাৰশ্বিপ কৰিব পাৰিবা বাট চেণ্ট্ৰেলৰ আৰু এটাও নোৱাৰা এই এন এছ পিৰ আণ্ডাৰত যিকেইটা স্কলাৰশ্বিপ কৰিবা এন এছ পি মানে চেণ্ট্ৰেলৰ নেশ্যনেল স্কলাৰশ্বিপ প'ৰ্টেল সেইটো চেণ্ট্ৰেলৰ আণ্ডাৰত চেণ্ট্ৰেলৰ আৰু তাৰে পৰা এটাও কৰিব নোৱাৰা বাট ষ্টেটৰ অসমৰ যিকেইটা স্কলাৰশ্বিপ আছে সেইকেইটা কৰিব পাৰিবা বা নিযুত মইনা এপ্লাই কৰিব পাৰিবা এম এল এপ্লাই কৰিব পাৰিব বা বাকীয়ে বাকী এটা এপ্লাই করবা বা বাট সেন্ট্রেলর এপ্লাই করব নারপিছ স্টুডেন্ট এইবার টুয়েলভ পাস করেছে ফ্রেস স্টুডেন্ট বেটারমেন নয় ফ্রেস একদম ফ্রেস এইবার পাস করেছে বা বেটারমেন্ট দিয়ে এইবার পাস করেছে সেই সকলের কারণে এন্ড যদি কোনোবাই ড্রপ দি এইবার এডমিশন লব ডিগ্রীত ষ্টুডেণ্টৰ কাৰণে এইটো নহয় অনলি ফ্ৰেছ ষ্টুডেণ্ট টুৱেলভ পাস ফ্ৰেছ ষ্টুডেণ্টৰ কাৰণে ই শানুদয় স্কলারশিপ এন্ড তোমালে স্কলারশিপ পাবলৈ হলে কোনো কলেজত এডমিশন হবই লাগিব মানে যিকোনো কলেজত এপ্লাই মানে তোমাৰ এডমিশন থাকিব লাগিব তুমি পঢ়ি থকা ষ্টুডেণ্ট হব লাগিব কাৰণ ডকুমেণ্টছত তোমাৰ প্রিন্সিপালের সিগনেচার অফিচৰ ষ্টাম্প সিষ্টাম এইবোৰ বহুত কি লাগিব কথা পাতিম ত' এইখিনি কৈ লৈছোঁ তোমালোকে গভমেণ্ট কলেজত বা কলেজত নাম ভৰ্তি বা এডমিশ্যন হৈ থাকিব লাগিব এডমিশ্যন ল'ব লাগিব আদাৰৱাইজ ইশানুদাৰশ্বিপ নোপোৱা এণ্ড কালিৰ পৰা ষ্টাৰ্ট হৈ থাকে ষ্টাৰ্ট হৈছে থাৰ্টি ফাৰ্ষ্ট অক্টোবৰ লাষ্ট ডে'ট থাৰ্টি ফাৰ্ষ্ট অক্টোবৰ লাষ্ট ডে'ট আৰু এক থাৰ্টি ফাৰ্ষ্ট অক্টোবৰ আৰু এক নৱেম্বৰৰ পৰা এঘাৰ নৱেম্বৰলৈকে এই পোন্ধৰ নৱেম্বৰলৈকে এক নৱেম্বৰৰ পৰা পোন্ধৰ নৱেম্বৰলৈকে ইনস্টিটিউট ভেরিফিকেশন যদি কিবা ভুল হয় তার আগতে দি দিব তোমালকে যিমান জলদি পারা তোমালোকে সাবমিট কৰিবা যদি কিবা ভুল হয় যদি কিবা ভুল থাকে ডকুমেন্টস পৰা তোমালোকক রিটার্ন করে দিব যে তোমালোকৰ এই বস্তু ভুল হয়েছে এই কারেকশন কৰি আনা তো ফার্স্ট ফার্স্ট জুলাইর থার্টি ফার্স্ট অক্টোবর এপ্লাই ডেট তারপর কারেকশন ডেট এক একর এলে ফিফটিন নভেম্বর আর একর ফিফটিন নভেম্বর কলেজ ভেরিফিকেশনও হয়ে যাব তার বাকি সেন্ট্রেল গভর্মেন্টর কাম আছিল তো ইয়ার কারণে ডকুমেন্টস কি কি লাগবে মানে ডেসক্রিপশনত ভিডিও এটা তাতে কি কি ডকুমেন্টস লাগে এভ্রিথিং কোয়া আছে আধার কার্ড তো মাস বি ইশানুদের কারণে আধার কার্ড স্কলাৰশ্বিপ কৰিব যোৱা আধার কার্ড মাষ্ট বি এটা কথাই আৰু বাকি ডকুমেন্টসব কি কি লাগবে তথাপিও কৈছোঁ ডেছক্ৰিপশ্যনত ভিডিঅ'ৰ লিংক আছে সেইটোও চাবা তথাপিও কৈছোঁ টেন টুৱেলভৰ মাৰ্কশ্বিট তাৰপিছত ইনকাম চাৰ্টিফিকেট লাগিব এফিডেভিট লাগিব এটা প'ৰ্টৰ পৰা এফিডেভিট ওলাব লাগিব ইনকাম চাৰ্টিফিকেট তোমাৰ গাৰ্জেনৰ নামত হ'ব এণ্ড তোমাৰ টেন টুৱেলভৰ মাৰ্কশ্বিট এণ্ড তোমাৰ ৰেচিডেণ্টিয়েল চাৰ্টিফিকেট মানে তুমি ক'ত বসবাস কৰা তাৰে কাৰণে পি আৰ চি বুলি কয় পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেটাৰ তোমার ডোমিস্যাল এটা বনাব পারি যদি পি বনাব পাৰি, নাই ডোমিস্যাল বনাব যদি নাই। নাই গাও বুড়া বা ওয়ার্ড কমিশনার যদি গাঁত থাকে সিহতর গাও বুড়ার আনিব আনব আর টাউনত থাকে টাউনের টাউন কমিটিৰ পৰা বাট সেইটো আনবায় লিখা হলে নহব ইংলিশত লিখা হোবা সার্টিফিক ইংলিশত লিখা হব লাগিব এইখিনি বস্তু মেন্ডেটরি আর তোমালোকৰ কোনো একটা বেংকত একাউণ্ট থাকিব লাগিব আৰু তোমালোকৰ বেংকৰ পাছবুক লাগিব পাছবুকৰ জেৰক্স লাগিব তাৰপিছত বেংকৰ লগত আধাৰ কাৰ্ডৰ লিংক থাকিব লাগিব বেংকৰ লগত আধাৰ কাৰ্ডৰ লিংক থাকিব লাগিব তোমাৰ বেংক যিটো আছে সেই বেংকৰ লগত তোমাৰ আধাৰ কাৰ্ড লিংক থাকিব লাগিব সেইখিনি হ'ল বেংক পাছবুক মাৰ্কশ্বিট ইনকাম চাৰ্টিফিকেট ইনকাম চাৰ্টিফিকেট গাৰ্জেনৰ নামত হ'ব এট লিষ্ট দুই লাখৰ তলত বনাব ট্ৰাই কৰিবা এক লাখৰ তলত হ'লেতো বেষ্ট কিন্তু যিমান কম হয় মেক্সিমাম থ্ৰী লাখ থ্ৰী পইণ্ট ফাইভ লাখ দিয়ে তার উপর নহয় তার উপর যদি যায় মানে ই নধরে ইনকাম সার্টিফিক স্কলারশিপর ই নক চারি লাখ মেবি মে বি চারি লাখ তো যিমান কম করব পা মই মানে প্রিফার করিম কম ইনকাম ইনকাম সার্টিফিক দেখাব তো ইনকাম সার্টিফিকেট অনলাইন লাগিব অনলাইন তো এইখিনি গল ডকুমেন্টস আর ডকুমেন্টসর বেস্ট ভিডিও এটা ডিসক্রিপশনত আছে আর এতিয়া কইশো তোমালে এপ্লাই কেন করবো চাওয়া ফাৰ্ষ্ট অফ অল তোমালোকে কোনোবা এটা কেফেত যাব লাগিব কেফেৰ পৰা এন এছ পি প'ৰ্টেলৰ পৰা যিকোনো কেফে গম পায় এন এছ পিত এপ্লাই কৰিবলৈ ভাল এটা কেফে মানে কম্পিউটাৰ দোকানত যাই কেন তোমালোকে এপ্লাই কৰিব লাগিব এপ্লাই কৰাৰ লগে লগে তোমালোকক বন'ফাইট ওলাব দুটা কাগজ ওলাব বন'ফাইট বুলি বন'ফাইট কলেজ বন'ফাইট সেইখিনি কলেজৰ ডকুমেণ্টছ ভৰাই কলেজত দিব লাগিব কলেজে ষ্টাম ছিষ্টেম প্ৰিঞ্চিপালৰ ছিগনেচাৰ মাৰি তোমাক দিব সেইটো আপলোড কৰিব লাগিব তাৰপিছত তোমাৰ ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব এণ্ড তেতিয়াই এটা বস্তু ওলাই যাব এফিডেভিটৰ যিখিনি নৰ্মছ লিখা থাকে সেইখিনি ওলাই যাব সেই লিখাখিনি তুমি ক'ৰ্টৰ পৰা এফিডেভিট দলিল কাগজ যি থাকে সেই কাগজত এফিডেভিট পেপাৰ যিটো থাকে সেই পেপাৰত লিখি ক'ৰ্টৰ পৰা ছিগনেচাৰ চাইল চিল চিগনেচাৰ মাৰি আনিব লাগিব ক'ৰ্টৰ পৰা আনিব লাগিব এফিডেভিটটো তো এইখিনি গল বাকি আধার কার্ড লিংক করা এইবিল আধার কার্ড তুমি আপলোড করবো তোমাল ফেস ভেফিকেশন হবো তোমার ফেস ভেফিকেশন ওটিপি ভেফিকেশন আধার কার্ড বি কারণ মাসবি নোহোৱা মানে আধার কার্ড নোহোৱাকৈ তুমি এই স্কলারশিপ পাবলে অক্ষম নোহা তো এইখিনি বস্তু তুমি অনলাইন কৰিব লাগিব আৰু সব বস্তু আপলোড করার পিছত তোমার গণফাইড মার্কশিট ইনকাম সার্টিফিকেট এভৰিথিং আপলোড তোমাৰ ফটো তোমার ফটো লাগিব সব আপলোড করার তোমালোকে সেই ডকুমেণ্টছখিনি এটা ফাইল বনাই তোমালোকৰ কলেজত জমা কৰিব লাগিব কলেজত জমা কৰাৰ লগে লগে তুমিতো অনলাইন আপলোড কৰিছা অনলাইন এপ্লাই কৰিছা তোমাৰ নাম্বাৰ আহি যাব ফোন নাম্বাৰ দি এপ্লাই কৰিব লাগিব তোমাৰ এপ্লিকেশ্যন নাম্বাৰ চব আহি যাব সেই ফাইলখিনি তুমি কলেজত ছাবমিট কৰাৰ লগে লগে কলেজে ভেৰিফাই কৰিব তোমাৰ ডকুমেণ্টছ ঠিক আছে নে নাই এভৰিথিং তোমালোকৰ কলেজত কলেজৰ ষ্টুডেণ্ট হয়নে নাই য়েছ তাৰপিছত চব এভৰিথিং ডকুমেণ্টছ ভেৰিফাই যদি কিবা ভুল থাকে সিহঁতে ওলাই দিব ক'ব যে এইটো ভুল আছে তুমি ঠিক কৰি আনি এগেইন জমা কৰা তো এইখিনি গ'ল তোমালোকৰ টেনশ্যন ল'ব নালাগে যে ভুল হ'লে কিবা হ'ব নেকি ভুল হ'লে টাইম পাবা ঠিক কৰাৰ কাৰণে তো এইখিনি গ'ল এতিয়া কৈছোঁ পাৰ্চেণ্টেজ পাৰ্চেণ্টেজ চোৱা জেনেৰেলৰ পাৰ্চেণ্টেজ মিনিমাম এইট্টি পাৰ্চেণ্ট যায় এইট্টি পাৰ্চেণ্টৰ ওপৰতহে যায় এইট্টিৰ ওপৰত কাট অফ যায় ত' জেনেৰেল যিসকল আছা এণ্ড অ' বি চি ছেভেণ্টি ফাইভ এটলিষ্ট ছেভেণ্টি ফাইভ যায় এণ্ড এছ টি এছ চি ছিক্সটি পাৰ্চেণ্টত পাই যায় কিছুমানে বাট এইবাৰ মই তোমালোকক ৰিকুৱেষ্ট কৰিম তোমালোকৰ যদি জেনেৰেল যদি জেনেৰেল আছা চেভেণ্টি ফাইভ ছেভেণ্টি ফাইভ পাৰ্চেণ্টেজ প্লাছ আছা যদি ছেভেণ্টি ফাইভ পাৰ্চেণ্ট প্লাছ এণ্ড এভ'ভ আছা সেইসকলে এপ্লাই কৰা এণ্ড অ' বি চি কেটেগৰীত যদি আছে ছেভেণ্টি পাৰ্চেণ্ট প্লাছ এভভ যদি আছে মানে ছেভেণ্টি পাৰ্চেণ্ট প্লাছ এভ'ভ মানে কি ছেভেণ্টিৰ পৰা হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভিতৰত যিকোনো হ'ব পাৰে সেইসকল ষ্টুডেণ্টে এপ্লাই কৰা এণ্ড এছ টি এছ চি যদি আছে এছ টি আৰু এছ চি ছিক্সটি প্লাছ ছিক্সটি টু হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভিতৰত যিকোনো পাৰ্চেণ্ট তোমাৰ থাকিব পাৰে তুমি এপ্লাই কৰি দিয়া ছিক্সটি এটলিষ্ট ছিক্সটি থাকিব লাগিব এছ টি এছ চিৰ কাৰণে আৰু অ' বি চিৰ কাৰণে এটলিষ্ট ছেভেণ্টি আৰু জেনেৰেল কৈছোঁ এটলিষ্ট ছেভেণ্টি ফাইভ পাৰ্চেণ্ট যদি আছে এপ্লাই কৰিব পাৰা তাৰপিছত মেৰিটত নাম আহিব এইটো পিছৰ কথা কাট অফ লৈ মানে ভেৰি ভেৰা ই হ'ব ভেৰিয়েচনটো আপ ডাউন হ'ব তো তোমালোকে এপ্লাই কৰিব পাৰা মোৰ মতে মই যিখিনি ক'ব লগা কৈ দিছোঁ তোমালোকৰ যিখিনি লাগি জৰুৰী বস্তুখিনি মানে চব কৈ দিছোঁ একদম এভ্ৰিথিং আৰু ডকুমেণ্টছ ৰিলেটেড ডেছক্ৰিপশ্যনত আছে আৰু হোৱাটছআপ গ্ৰুপৰ লিংক ডেছক্ৰিপশ্যনত আছে মোৰ হৈ মোৰ সৈতে কানেক্ট হৈ থাকিব পাৰা মই তাতেও হেল্প কৰোঁ তাতেও বস্তুবোৰ দি থাকোঁ ন'টিছবোৰ দি থাকোঁ এণ্ড লগৰবোৰৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবা লাইক কৰিবা শ্বেয়াৰ কৰিবা এণ্ড কমেণ্ট এটা কৰি দিবা কেনে লাগিছে আৰু সাবস্ক্রাইব করে রাখিবা আর এইখিন টোটেলি অনলাইন এপ্লাই করিবা এগেইন কইছো এইখানে করার পিছত অনলাইন এপ্লাই করিবা অনলাইন এপ্লাই করার পিছত তোমালকে অনলাইন এপ্লাই করার পিছত তোমালোকে কলেজত সাবমিট লাগিব কলেজে ভেরিফিকেশন তার পিছত সেন্ট্রেলত গুছি যাব তেতিয়া মেট উল মেট ও জানুয়ারি ফেব্রুয়ারি বা জানুয়ারি ফেব্রুয়ারি পার হয়ে যাব যে মেরিট লিস্ট ক্ষত টেন লো লাগে আর টোটেলি পয়সা ওয়ান লেখ সিক্সটি থাজেন্ড আর এই টাকা পাৰ ইয়েৰ দিব তোমাক পাৰ ইয়াৰ ইয়াৰলি দিব ইয়াৰলি ফিফটি ফ'ৰ থাউজেণ্ড নাইবা যদি মেডিকেল বা টেকনিকেল ডিপাৰ্টমেণ্ট আছে টেকনিকেলত যদি যোৱা ইঞ্জিনিয়াৰিং কৰা দেন ছেভেণ্টি এইট থাউজেণ্ড যদি নৰ্মেল ডিগ্ৰী কৰা ফিফটি ফ'ৰ থাউজেণ্ড যদি টেকনিকেল আৰু মেডিকেল যোৱা দেন ছেভেণ্টি এইট থাউজেণ্ড টকা পাবা ত' থেংক ইউ এভৰি ওৱান ভিডিঅ'টো চোৱাৰ কাৰণে এণ্ড লাইক এটা কৰি দিবা শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড থেংক ইউ মই এটা কথা ক'বলৈ পাহৰিছিলোঁ তোমালোকৰ যিটো আগতে ফাৰ্ষ্ট অফ অল অ' টি আৰ ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন এটা এন এছ পি প'ৰ্টেলত কৰিব লাগিব এইটো চবেই শুনি ল'বা মই লাষ্টত এড কৰি দিছোঁ যে ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন